নমস্কার বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। যিসকলে কাইলৈ অসম পুলিচৰ এপইণ্টমেণ্ট লেটাৰ আনিবলৈ কাৰণে যাব, সেইসকলে লগত কি কি ডকুমেণ্ট লৈ সেই স্থানলৈ যাব লাগিব। আৰু ইতিমধ্যে সকলোৱে গম পাইছে যে ক'ত এপইণ্টমেণ্ট লেটাৰ বিতৰণ কৰিব। স্থানটো হৈছে পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ খানাপাৰাত, কাইলৈ তাৰিখ 14 মে' 2022ত সময় দিনৰ 11 বজাত এপইণ্টমেণ্ট লেটাৰ বিতৰণ কৰিব। কালি যিটো অফিচিয়েল ৱেবছাইটত দিছিলে এখন নটিচ, তাত লিখা আছে যে 9 বজাত গৈ তাত উপস্থিত হ'বৰ কাৰণে সেই নটিচখনত লিখা আছে। গতিকে সোনকালে গৈ সকলো তাত উপস্থিত হ'ব আৰু সকলোৱে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ লৈ যাব, লগত বাছনিৰ তালিকা অথবা অন্যান্য যিকোনো বৈধ নথিপত্ৰ লগত অনাটো বাধ্যতামূলক বুলি ইয়াতে লিখা আছে। এইটো পেপাৰত দিয়া এটা সৰু কাটিং হয়, গতিকে এডমিট কাৰ্ড আৰু সকলো ডকুমেণ্ট লৈ যোৱাটো লগত ভাল হ'ব। গতিকে সকলো কেণ্ডিডেটে ইণ্টাৰভিউ মাৰিবলৈ গ'লে যেনেধৰণে সকলো ডকুমেণ্ট লগত লৈ যায়, তেনেদৰে সকলো ডকুমেণ্ট ফাইলত লৈ যাব। গতিকে সময়লৈ ৰৈ নাথাকিব, অতি সোনকালে গৈ তাত উপস্থিত হ'বগৈ। 9 বজাৰ আগে আগে বা 9 বজাত গৈ তাত উপস্থিত হ'লে ভাল হয়। গতিকে সকলো গৈ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ খানাপাৰাত গৈ উপস্থিত হ'বগৈ অতি সোনকালে। এডমিট কাৰ্ড আৰু সকলো ডকুমেণ্ট লৈ যাব। গতিকে মই দিয়া ইনফৰ্মেশ্যনটো যদি ভাল লাগিলে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া আপডেটসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।